নতুন বছর আদরিবলে আপনালকে যথেষ্ট সাগে উলহ মালহরে রাতি খোয়াবার ব্যবস্থা করেছে বা রাতি আজি রাতিটো কেনেদরে আপনালকে পালন করিব সেটোর ব্যবস্থা করেছে সুন্দরভাবে উপভোগ করক রাতিটো আনন্দ করক কিন্তু এই উপভোগ আনন্দ করতে এটু মনত রাখিব যাতে আপনালকর আনন্দ উপভোগৰ কারণে আপনালকর ওচৰ চুবুৰীয়াৰ আপোনালোকৰ বন্ধুবৰ্গৰ যাতে কোনো ধৰণৰ হানি নহয় বা অপকাৰ নহয় বা অসুবিধা নহয় বেছি ভলিউমত মিউজিক নচলাব কাৰণ আপোনাৰ ওচৰ চুবুৰীয়াৰ কাৰোবাৰ ঘৰত বয়োজ্যেষ্ঠ ব্যক্তি থাকিব পাৰে কোনো ৰোগীয়া ব্যক্তি থাকিব পাৰে কাৰোবাৰ ঘৰত পৰীক্ষাৰ্থী থাকিব পাৰে তেখেতসকলৰ সুবিধা অসুবিধাৰ প্ৰতি নজৰ দিহে আপোনালোকে আনন্দ উল্লাস কৰিব এই আনন্দ উল্লাসৰ নামত কোনো ধৰণৰ উদ্ভণ্ডালি নকৰিব মই জানো আপোনালোক যথেষ্ট ৰেছপনছিবল ব্যক্তি এনেকুৱা নকৰে কিন্তু কোনোবাই যদি এনেকুৱা ধৰণৰ উদ্ভণ্ডালি কৰে আৰক্ষীক খবৰ দিব আমি ন্যায়সংগত ব্যৱস্থা লওঁ যথেষ্ট দুৰ্ঘটনা হোৱা দেখা গৈছে যোৱা সময়খিনিত আমাৰ বহুতো দুৰ্ঘটনা আমাৰ নিজৰ ভুলৰ কাৰণে হয় এনেকুৱা একো ধৰণৰ কাম নকৰিব যাৰ কাৰণে আপুনি বা আপোনাৰ পৰিয়ালৰ ব্যক্তি দুৰ্ঘটনাগ্ৰস্ত হ'ব পাৰে দুৰ্ঘটনাৰ বহু সময়ত এটা কাৰণ দেখা যায় যে মাদক দ্ৰব্য সেৱন কৰি গাড়ী চলোৱাৰ কাৰণে মাদক দ্ৰব্য সেৱন কৰি গাড়ী নচলাব যদিহে মাদক দ্ৰব্য নাখালেই নহয় ঘৰতে থাকি খাওক নাইবা ক'ৰবাত যদি আপুনি তেনেকুৱা ধৰণৰ আনন্দ উপভোগ কৰিবলৈ গৈছে লগত ড্ৰাইভাৰ লৈ যাওক আৰু ড্ৰাইভাৰক এনেকুৱা বস্তু ৰাগিয়াল বস্তু খাবলৈ নিদিব অহাকালি 1 জানুৱাৰীৰ কাৰণে বহুতো লোক পৰিয়ালসহ বা বন্ধুবৰ্গৰ সহযোগত বনভোজ খাবলৈ যাব বনভোজস্থলীত গৈ যাতে শৃংখলাবদ্ধভাৱে আপোনালোকে আনন্দ উপভোগ কৰে আমি যিদিনাখনে আৰক্ষীৰ পোচাকটো পিন্ধিছোঁ সেইদিনাখনৰ পৰাই আমি উৎসৱ পাৰ্বণ উপভোগ কৰিব পৰা নাই কাৰণ আমি ৰাইজৰ নিৰাপত্তাৰ দায়িত্বত ৰাইজৰ যাতে সুবিধাৰ্থে আমি আমাৰ দায়িত্ব পালন কৰি গৈছোঁ আৰু এইটো আমি খুব হাঁহি মুখেৰে পালন কৰোঁ আমাৰ পৰিয়ালবৰ্গই তেওঁলোকেও আমাৰ আমি অবিহনে তেওঁলোকে উপভোগ কৰিব চাই মই সকলো মোৰ আৰক্ষীৰ সহকৰ্মীসকলক ধন্যবাদ জনাইছোঁ কৃতজ্ঞতা জনাইছোঁ যে ৰাইজৰ প্ৰতি তেওঁলোকে যি সেৱা আগবঢ়াই গৈছে তাৰ কাৰণে আমি কৃতজ্ঞ আমি গৌৰৱান্বিত আৰু আমি আৰক্ষী বিভাগৰ সমূহ কৰ্মচাৰীক লৈ আমি গৌৰৱবোধ কৰোঁ আৰু ৰাইজেও আমাৰ সেৱা স্বীকাৰ কৰি লৈছে আজি আমি কষ্ট কৰিম সকলোৱে কষ্ট কৰিম যাতে ৰাইজে ভালদৰে উপভোগ কৰিব পাৰে আৰু আজি হৈ যোৱাৰ পিছত আমি যেতিয়া সকলো ঠিকে থাকে থাকে তেতিয়া আমি উপভোগ কৰিবলৈ চেষ্টা কৰিম চাওক এখন সমাজ থাকে মানে সমাজত অপৰাধ বা অপৰাধী থাকিবই কিন্তু আমাৰ আৰক্ষী বিভাগৰ দায়িত্ব হ'ল যে এনেকুৱা ধৰণৰ অপৰাধ প্ৰতিৰোধ কৰা আৰু যদি আমি প্ৰতিৰোধ সকলো অপৰাধ কৰিব নোৱাৰোঁ তেতিয়াহ'লে অপৰাধ সংঘটিত হোৱাৰ পিছত অপৰাধীক কৰায়ত্ব কৰি ন্যায়সংগত ব্যৱস্থাৰ মাধ্যমেৰে তেনেকুৱা অপৰাধীক শাস্তি প্ৰদান কৰা আমাৰ আৰক্ষী গুৱাহাটী আৰক্ষী অপৰাধ প্ৰতিৰোধ কৰিবলৈ সদায় সক্ষম হৈ আছে আৰু যদিহে তেনেকুৱা ধৰণৰ কিছু অপৰাধ সংঘটিতও হয় তেতিয়াহ'লে সেই অপৰাধীক আমি কৰায়ত্ব কৰি ন্যায় ব্যৱস্থাৰ মাজেদি আমি তেওঁলোকক শাস্তি প্ৰদান কৰিবলৈ সদায় সক্ষম থাকিম সদায় প্ৰচেষ্টা জাৰি ৰাখিম এতিয়ালৈ মই 1, 2, 3 বুলি ক'ব নোৱাৰোঁ কাৰণ আমাৰ বিভিন্ন
ক্ষেত্রত বিভিন্ন ধরনের ব্যবস্থা আরক্ষীয় বিভিন্ন সময়ত লয়। কেতিয়াবা পরিস্থিতি যদি বেয়ার ফাললৈ ঢাল খায় তেতিয়া হলে কিছু কঠোর ব্যবস্থা লবলেও বাধ্য হয়। গতি সময় সাপেক্ষে আর পরিস্থিতি সাপেক্ষে আরক্ষীয় নিজের ব্যবস্থা গ্রহণ করে। প্রশাসনে একো একটা নিয়ম বান্ধি দিয়ে, যিখিনি আমার বার রেস্টুরেন্ট আছে তেওঁলোকৰো এটা নিয়ম বান্ধি দিছে। জিলা প্রশাসনে কেইটা বজালেকে খোলা রাখিব পারে তেনেকুৱা ধরনের রেস্টুরেন্ট বার, সেই এটা সময়সীমা বান্ধি দিছে। সেই সময়সীমা যাতে আপনাদের মানি চলে আর সময়সীমা অতিক্রম করে যদি কিছু কাম করবলে যায় তেতিয়া হলে আপনাদের যি ধরনের ন্যায় ব্যবস্থাত আছে তেনেকুৱা ধরনের কিছু আমার প্রশাসনে ব্যবস্থা লবলে বাধ্য হয়। এনেকুৱা কাম নকৰিব আপনাদের রেসপন্সিবল ব্যক্তি সকলো আপনার যে সময়সীমা প্রশাসনে বান্ধি দিছে সেই সময়সীমা মানি চলো। আপনার আমি এটা কথা লক্ষ্য